guys, welcome back to my YouTube channel Niiki's vlog. কি খবৰ আপোনালোক সকলোৰে আশা কৰো সকলো ভালে আছে মই ভালে আছো আৰু আজি ভিডিওটো বনোৱাৰ উদ্দেশ্য হল মানে উদ্দেশ্য নহয় মানে মই আজি ফাৰ্স্ট টাইম নিজে চিকেন বনাম আগে পিছেও বনাই দিছো বাট খুৰি নহলে মাই খাই থাকে কি কেতিয়া দিব লাগে বাট আজি মই নিজে ট্ৰাই কৰিম বুলি ভাবিছো নিজে চেষ্টা কৰিম বনাব কাৰো পৰা একো হেল্প নলও তো পাৰোনে নোৱাৰো নাজানো কিন্তু ট্ৰাই কৰিম চাই থাকক আপোনালোকেও কেনেকুৱা হয় বা পাৰোনে নোৱাৰো আৰু মানে হেনুকা একো ৰেচিপি নাই হা মানে মই ঘৰত যেনেকে বনাই সকলোৱে যেনেকে নৰমালি বনাই খাই তেনেকেই বনাম একো তেনেকুৱা ৰেচিপি নাই তো চাই থাকক ভিডিওটো শেষলৈ লেটস গো তো ফাৰ্ষ্টতে মই আলু কাটি লম এটো কাটি আলুটো আৰু আলু কাটা হল এতিয়া কাটিম পিয়াজ কান্দিম মানে কাৰণ এটো বন্ধুৱাই আৰু তো বলক কাটো পিয়াজ আৰু এতিয়া এটো নহৰু এৰাউণ্ড পিয়াজ এতিয়া মই ধুই লম এটো হল আলুটো ধুই লম এতিয়া মই পিয়াজখিনি ফাৰ্স্ট সৰুকে কুটি লম তো আজি নিজে কৰিম তো অলপ দেৰি হৈ যাব চাগে পিয়াজখিনি কুটি লওঁ ভাজিবৰ কাৰণে আৰু আজি চিকেনটো বনাম মই জুইত আগে পিছে মই হেয়াত বনাওঁ গেছত বনাই পাইছোঁ জুইত আজিলৈ বনাই পোৱা নাই জুইত বনালে বহুত টেষ্টি হয় মই হাতে বনাই নহয় খাই পাইছোঁ তো জুইত ট্ৰাই কৰিম আজি মই দিছে পিয়াজ আৰু এতিয়া মোৰ পিয়াজখিনি কাটা হৈ গ'ল আৰু মই এতিয়া আলুখিনি কাটিম আৰু এয়া আদা নহৰু জিৰাৰ এটা পেষ্ট কৰি ল'ম এতিয়া মই মিক্সিতকে অলপ চাই আৰু এইখিনি হ'ল চিকেন মানে লোকেল মুৰ্গী আৰু মই যিহেতু জুই ধৰিব নাজানো এয়া খুৰীয়ে জুই ধৰি দিছে মই জুই ধৰিলে জীৱনতো জুই নুঠে তো খুৰীয়ে জুইটো ধৰি দিছে আৰু এতিয়া মই বনাম খুৰীয়ে এইটোৱে যে হেল্প কৰিছে আৰু মই খুৰীৰ পৰা হেল্প নলওঁ নিজে বনাম আৰু মই তেলটো দি দিলোঁ এয়া আৰু এতিয়া তেলখিনি অলপ গৰম হোৱালৈ ৰখিম আৰু এয়া মই শুকান জলকীয়া দুটা লৈছোঁ এতিয়া দি দিম তেলখিনিত এতিয়া এয়া হ'ল পাঁচফোৰণ দি দিম ইয়াতে আৰু এতিয়া পিঁয়াজখিনি দি দিম পুৰা বতাহ দি আছে জুই দেখিছেনে নাই পুৰা একদম বতাহতে গৰম লাগিছে বহুত বেছি মোৰ পিঁয়াজখিনি লাহে লাহে হ'ব ধৰিছে আৰু পিঁয়াজখিনি আধা ভাজা হৈ গৈছে আৰু এতিয়া মাংসখিনি দি দিম মাংস ঢালি দিলোঁ মানে জুইত মাংস বনোৱা ইমান সহজ নহয় বহুত টান হয় এনেকুৱা গৰম লাগিছে ইফালৰ পৰা ৰ'দ আহি আছে ইফালে জুই হালত বেয়া হৈ গৈছে মোৰ মাংস বনাই তো চাই থাকক ভিডিঅ'টো শেষলৈকে চাব নাপাহৰিব তো মাংসটোৰ কালাৰটো বাৰু কালাৰ আহিব হোৱা নাই বহুত টাইম আছে কালাৰ আহিবলৈ আৰু এতিয়া আমি মছলাখিনি যে পেষ্ট কৰিছিলোঁ এইখিনি ইয়াতে দি দিম এইখিনি হ'ল আদা নহৰু আৰু জিৰাৰ পেষ্ট ইয়াতে দি দিম গোটেইখিনি
তো এতিয়া মই ছিঙিবলৈ আহিছোঁ জলকীয়া। তো আঞ্জাত দিবৰ কাৰণে জলকীয়া লাগিব। তো এয়া ঘৰৰ জলকীয়া দেখিছেনে কি ধুনীয়া কৰি পকিছে। এয়া ঘৰৰ জলকীয়াই দিম আমি আঞ্জাত আজি। আগফালে অলপ ৰঙা ৰঙা জলকীয়াও লৈ লওঁ। হে গছ চছ চব ছিঙি আহিল। আৰু এইডাল হ'ল বেঙেনাৰ গছ। অলপ পানী এড কৰিম কাৰণ তলত লাগি গৈছে এইটো। এতিয়া নিমখ এড কৰিম আৰু এতিয়া হালধি এড কৰিম। চিকেন মছলা আৰু অলপমান দিম। বতাহতে উৰিয়ে গৈছে পুৰা। আৰু এইবাৰ ধনিয়াৰ গুড়ি অলপ এড কৰিম। এইটো হ'ল ধনিয়াৰ গুড়ি, এতিয়া এইটো এড কৰিম। প্লাছ হৈ যাব এইখিনি। আমাৰ চিকেন প্ৰায় হ'ব হৈছেই। আৰু ইয়াত এতিয়া জালুক গৰম মছলা অলপ আৰু জলকীয়া কেইটামান দিম। মানে জলকীয়া কেইটামান দিলোঁ, দেখাবলৈ পাহৰিলোঁ। আৰু এয়া আমাৰ চিকেন প্ৰায় ৰেডি হৈছেই। আমি জলকীয়া দিলোঁ ইয়াতে আৰু গৰম মছলাও দিয়া হৈ গ'ল। চিকেন প্ৰায় ৰেডি হৈছে, মানে হ'লেই আৰু। তো কেনেকুৱা হৈছে ক'ব, কালাৰটো বা সেয়াটো দেখাই আছোঁ। কেনেকুৱা হৈছে ক'ব, ভাল হৈছে নে নাই, বনাব জানিছোঁ নে নাই জনাবলৈ নাপাহৰিব। থেংক ইউ ভিডিঅ'টো শেষলৈ। মই বনোৱা চিকেন প্ৰায় ৰেডি হৈছে, আপোনালোকে দেখা পালেই। তো ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু মোৰ চিকেনৰ ষ্টাইল মানে মোৰ চিকেনটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু লগতে কমেণ্ট এটা কৰিও জনাব ভাল হৈছে নে বেয়া হৈছে, বনাব জানিছোঁ নে নাই। আৰু থেংক ইউ, সকলোৱে ভালে থাকক। টেক কেয়াৰ, বাই বাই।